Hello guys, welcome back to our channel Sumi and Suvi. কি হলি বা এনেকা মুড এ মুড মানে বিহু বলি দাড়ি সাই কাটিব লাগে না দাড়ি চুলি কি কি মানে কি বেয়া শিখাম বেয়া লাগিছে নি হ্যাঁ এম আই লুকিং ব্যাড ব্যাড বলি কই দিয়া কি হসাকে ও মনত পড়িছে রে লাস্ট টাইম আমি ফার্স্ট বিহু হবার ফার্স্ট ভিডিও দিছিল আমার তৃতীয় শিখা ধন্দা দাড়ি কাটা আছে মোর আছে মানুহজনে ভেলাঘৰ বনাব বুলি এবাৰ কৈছে খেৰ আনিব কাৰণে জামুগুৰি পৰা এফালে আমি ভেলাঘৰটো বনাবলৈ যোনটো নৰা এখিনি কাটিবলৈ আহিছো কলিয়া গাঁও তো ইয়াত দেখোন গোটেইখিনি নৰা চৰাখিনি কাটি লওঁ মজাকে হ'লে লগ পালোঁ দাদাকো লগ পালোঁ আমি ভিডিঅ' চাই বুলি কৈছে থেংক ইউ দেই আপোনালোকক একদম পথাৰৰ পৰাই লৈ যাওঁ এবাৰ ভেলাঘৰলৈ বেলেগ দেখোন মই শুই থাকোতে আৰাদি গমেই নাপাওঁ মই শুই থাকোতে গ'ল তাকে আৰে উঠাব লাগিছিলে আকৌ মিছ কৰিছো এখন কোনখন মই দুপৰীয়া দেখুৱাইছিলো তুমি নুৰা আনিব যাওঁতে জামুগুৰি যাম বুলি কৈছিলো কলাখোৱা ক'ত আছেনো বা ভাল লাগিছে কি ভেলাঘৰটো আধা বনোৱা হৈ আছে আমাৰ মানে প্ৰথমতে আজি সেইখন দি ললো আৰু ওপৰ চালিখন চাইডে চাইডে কাইলৈ মাৰিব লাগিব এইফালে জুই অকণ ধৰিছো আৰে বাপৰে বাপ একদম মাছ লগাই দিছে নেকি ওপৰত কি হেৰি কৰিবা কি পুঠি মাছ অথনি বাছি থাকোঁতে মই গম পাইছিলো ৰোষ্ট খাম এইটো পুঠি মাছটো একদম পুৰা চেলাদ দি দিছে মই হেৰি দুডালমান বনাই দিলোঁ হেঁতেন নহয় এইডাল হলা কেইডালমান তাতে দি দিব পাৰিলা হয় ইয়াত বেছিকৈ হ'ব বঢ়িয়া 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 দি দিয়া দি দিয়া দি দিয়া মজা লাগিছে ভাই মজা লাগিছে এতিয়া ভাইবটো একদম এতিয়া জুইটো পুৰা বহাই দিয়া গম আছেনে মজা হ'ব সেইটো কি পিটিকি দিবা ন পিটিকিম একদম খাতৰা খাতৰা টেকনিক কিছুমান ভাবি থাকা ন একদম কেনেকৈ কি বনাম মাছৰ ক্ষেত্ৰত কিন্তু সঁচাকৈ দেই তোমাৰ কিন্তু হেৰি এটা আছে বঢ়িয়া বঢ়িয়া কিমান টাইম লাগিব বিহু আজি হৈ গ'ল
এফালে পুঠি মাছে অলপ বিলাহী চিলাহী জলকীয়া তলকীয়া দি দিছো আৰু হেৰি কৰিবলৈ বোলে বেঙেনাও লগাই দিছো একদম আকৌ বোলে ভাজিও বোলে ইয়াতে বনায় সব বনাম আজি তলবা লৈ আহিলেগে নেকি আহিলো বাপৰে বা তোমাৰ কিন্তু জুই কিন্তু এই অভ্যাসটো ধৰিলে তাত গুৱাহাটী গ'লে কি কৰিবা জুইৰ ওচৰত এবাৰ বহিব পালে উঠি যাব মন নাযায় একদম মানে তুমি এই নিমখ চিমখ খানিছা নে সব খানিছো নিমখ হালধি সব দিয়া আছে নেমু দিয়া নাই কিন্তু নেমু দি দিম সেইটো নেমুটো হোৱাৰ পিছত চেপি দিলেও হ'ব একো কথা নাই ন এতিয়া প্ৰথমতে এইটোতো ৰেপ কৰিমে মাছটো সৰু মাছক বেলেগ একো দিয়া নাই দেই অকল আদা নহৰু পিঁয়াজ নিমখ হালধি এইকেইটাই বাকী হেৰি কৰি দিছোঁ আৰু থাকিব লাহে লাহে এইবিলাক আৰু এটা ৰেপিং দি দিম হ'ব নেকি বেছি ৰেপিং দিলে আকৌ নিসিজিব বেছি নিসিজিব নহয় আকৌ হয় হৈ যাব এনেকৈ হৈ যাব এনেকৈ তেতিয়া এতিয়া দি দিয়া মই মানে মানুহটো আজি একদম এক্সহষ্ট হৈ আছো মানে আপুনি যেতিয়া মই গ'লো এইটো যোৱা নাই মোৰ লগত নৰা কাটিবলৈ কাৰণে অকল ময়ে গৈছো তাৰপিছত মানে তাত নৰা চৰা কাটি মেলি গোটেইখন কৰি তাত আকৌ গাড়ীত লাদি আনি মানে সেইবিলাক একো ভিডিঅ' কৰা নহয় এতিয়া আৰু এইফালে যেতিয়া এইখিনি এইখিনি হৈ গ'ল এইটোৱে মানে মনটো ভাল কৰি দিয়ে আৰু যে হ'ব দে ইমানখিনি কষ্ট মানে এতিয়া মানে কি কৰিলোঁ আমি আপোনাক ভালকৈ দেখাবই পৰা নাই ন এই হেৰিখন দি দিলোঁ অকণমান অকণমান গেপ আছে কাইলৈ ৰিপেয়াৰিং কৰিব লাগিব এইখিনি নৰা আছেগৈ আৰু অকণমান দৰকাৰ হ'বগৈ চাগে মোৰ সম্ভৱ তো তাৰপিছত আৰু এই বস্তুটো একদম কমপ্লিট হ'বলৈ হ'লে গোটেই বেৰখিনি দিব লাগিব এই ছাইডৰ দিব লাগিব এইখিনিও দিব লাগিব এইফালে দিব লাগিব অকল এইডোখৰহে খোলা থাকিব মানে এইফালে ওলোৱা সোমোৱা আৰু গোটেইটো হৈ যোৱা হ'লে থাকিব পাৰিলে এই মাঘৰ বিহুদিনাখন থাকিব আকৌ বহুত ইচ্ছা আছে সৰুৰে পৰা ভেলাঘৰত থকা ভেলাঘৰ লগতে গুচিয়ে যাম আৰু বুলি পুঠি মাছ পুৰা পিটিকা বাই চেফ সুমি এটা কি দিবা নেমু অলপ নিমখ দিম বেছি একো দিবই নালাগে এইবিলাকত ন নালাগে জাষ্ট নিমখ দি দিয়া আৰু নেমু চেপা কেঁচা মিঠাতেলো দিব পাৰি কিন্তু মই স্কিপ কৰিম মজা খালি বিন্ধে বুলি অকণ ভয়ো লাগে বনালো এইটো এতিয়া এই বিলাহী চিলাহী এইবিলাক দিয়েই থৈছো এটা সেই পাতত দিয়া বুলি কৈছিলোঁ যে সেই সেইটো ক'ৰবাত চুকত সেইফালে সেইটো লুকাই আছে সেইটো এটা নেক্সট ডিছ সেইটো পিছত তাৰপিছত আনবক্সিং কৰিব লাগিব আদিত্য খাইছোঁ আৰু তেহে গম পাব চবে কেনেকুৱা হৈছে মজা নে মজা এই খোৱাই নাই এইবিলাক মজা খালোঁ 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 ভাল হৈছে দেই অকমান বস্তু ঠাণ্ডা হওক নহলে একদম চিংকে যাব এলুমিনিয়াম ঠাণ্ডা হৈ যায় এই কলপাতখন গৰম হৈ থাকে আৰু অকমান চাইডত পুৰিলে খাই চোৱা নিমখ চিমখ বঢ়িয়া লাগিছে ন তুমি খোৱা দেখিয়ে মোৰ ভাল লাগিছে
মজা লাগিছে তামাম লাগিছে অকণমান খালি হেৰি দিব লাগিব নেমু অলপ চপিলাম পিটিকি দিম নি নালাগে এটা পিটিকা আছে দেখোন এইটো পিটিকি দিওঁ নালাগে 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 এনেকৈ থাকক অকণমান চিকেনটো উঠাই দিছোঁ এইটো মানে পটককৈ হৈ গ'ল ডিছটো মানে ভাইটিয়ে বনাম বুলি ক'লে তিনি নম্বৰ আইটেম এইটো লিষ্টত নাছিলে ইমপ্ৰম্পটু তো এইটো এতিয়া অকণমান পুৰিম তাৰপিছত কি কৰে আৰু ডাঙৰীয়া সিহে জানে তই চুৰ কৰিবলৈ আহিছ নেকি মুখ চুখ ঢাকি আহিছ যে মা চুৰ কৰিবলৈ আহিলে মানুহ এনেকৈ নোৱাৰা চুৰ কৰিবলৈ আহিছ নি তই মায়েৰে কি ক'ব জানা তুই চৰ দিম তহঁতক সিদিনা মোক কৈছে মনে মনে ভিডিঅ' কৰি থাকো চৰ দিম বোলে তোৰ কাৰ্পেটখন ইয়াত এনেকুৱা অকেজনত বনাবলৈকে আনিছো আমি এইখন আকৌ ধুই পেলাব পাৰিব নহয় তাই গম পাওঁ তই ধুবি আৰু কোনে ধুব ঘৰত কোন আছে তুমি কি বনাই দিছা মোক কি বনাই দিছা মোক আৰু টেবুল টেবুল বনাই লৈছো এইখনে কি চা একদম লাইভ এখন আৰু এটা আছে না পিয়াজ বৰ ধুনীয়া লাগিছে দেই গগৈনি বৰ ধুনীয়া লাগিছে গগৈনি তোমাক বৰ ধুনীয়া লাগিছে গগৈনি একদম এইটো একশ্যনত বাপৰে বাপ একদম আজি ভাতকেইটাহে চাগে সেই ওপৰত হেৰিত বনিব ন প্ৰেচাৰ কুকাৰত একদম ভেলাঘৰ ছাইডতহে একদম পুৰা ডেৰা ডালকে বঢ়িয়া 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 এইটো নহয় থাৰ্ড নম্বৰ ডিছ বনি গ'ল সৰু আলু আলু আৰু কি কি আছে মানে মই এখন ইনিচিয়েল কামখিনি ধৰি লোৱা ভেংগে পৰিব এইফালে কয়লা দিছো না আমাৰ একদম খোৱা লোৱা হৈ গ'ল বাজিলে কেইটা 12টা বাজিলে 12টা ওচৰ আছে হৈ গ'ল আৰু পিঠা দিটা বনোৱা হ'ল আপোনালোকক পুৰা দেখুৱা নহ'ল মানে ইমান দেখাব পাৰিবা মানে কাইলৈ দেখাব পাৰিবা সেইটো কাইলৈ মানে আফটাৰ ৰিজাল্টখিনি ইয়েছ চ' মানে আজি বনালোঁ আজি বহুত কিবা কিবি বনিলে মানে একদম ৰেচিপিৰ ওপৰত ৰেচিপিৰ ওপৰত ৰেচিপি সেইটো ৰেচিপি আকৌ তাৰ ওপৰত কিবা ৰেচিপি ৰেচিপি নহয় আচলতে আজি আমি জুই তিনিটামান আইটেমছ বনালোঁ আপোনালোকক ভালকৈ দেখুওৱা নহ'ল ভেলাঘৰ সাজিলোঁ চাইনৰ পুৰহে দিব আছে বাকী চব হ'লে আজি বহুত কষ্ট কৰিছে বেচেৰাই মোৰ বহুত দুখ লাগিছে ৰাতিপুৱা উঠাৰ পৰা দৌৰি আছে কষ্ট কিনো আৰু ফূৰ্তি কষ্ট নহয় অনাৰাইজ ফূৰ্তি ছেটেলমেণ্ট ফেচ